Soygod Nirbasuni Prosar Guwahati Lokosabha Somosti Congress Prarthi Mira Bortakurar Hoktipit Sandika Devaloy Hewa Agbohai Congress Prarthi Gorakiye Soygaur Bahonti Porgona Gohai Ghor Aru Dol Mandirot Uposthit Hoy Mira Bortakur Congress Neta Bharat Narohe Dol Tyag Korak Loi Montobyo Agbohai Mira Bortakure Bharat Narohok Bhal Manhu Aikha Mira Bortakuror Khong Komile Dololoi Punor Bharat Naro Ubhoti Ahibo Boli Montobyo Mira Bortakuror So, মই আজি ছয়গাঁও সমষ্টিত সোমাইছো দুলত গৈছো মন্দিৰত গৈছো আজি হলি হিচাপে নামঘৰত গৈছো যজ্জত হৈছে আয়তীসকলৰ লগত ভকতসকলৰ লগত সকলোৰ লগত আজি দুল উৎসৱ আমি এত উপভোগ কৰিছো এতিয়া মই উত্তৰ গুৱাহাটী যাম উত্তৰ গুৱাহাটীত গৈ পেলাই তাত দুল উৎসৱত যাম তাৰপিছতে বংৰাত যাম এনেকে আজি গোটেই দিনটো মানে দুল উৎসৱ লৈ পেলাই আমি এটা কাৰ্যসূচী লৈছো আৰু যথেষ্ট ৰাইজৰ মৰম আৰু আশীৰ্বাদ পাইছো মোৰ বিশ্বাস যে ৰাইজে এবাৰ আমাক সহায় জনাব বৰদাক কৈছে যদিও শান্তি থকা নাই মই ভালকে বৰদাক পাইছো বৰদাই কিবা এটা মনত খুব পাইছে বৰদাই একটু কৈছে যদিও শান্তিৰে থাকিব নোৱাৰে মই হিচাপত কাৰণ কংগ্ৰেছে কি দিয়া নাই কংগ্ৰেছে তেওঁলোকক প্ৰতিষ্ঠা দিছে আভিজাত্য দিছে মান সন্মান দিছে ক্ষমতা দিছে তাৰ পিছত ধৰক এটা সময়তো জায়গা কোনোবাই এৰি দিব লাগিব মোক ধৰক যোৱাবাৰ বিধানসভাত দিছে এবাৰ লোকসভাত দিছে কিন্তু মৰা দিনালৈকেতো পাৰ্টিয়ে মোক দি নাথাকে গতিকে ময়ো কাৰোবাক স্পেচ দিব লাগিব বৰদাক কৈছে যদিও মোৰ এটা বিশ্বাস আমি যাম বৰদাৰ ওচৰত বৰদাই বেলেগ পাৰ্টিৰ লগত এডজাষ্ট কৰিব নোৱাৰে কাৰণ কংগ্ৰেছ লগে লগে সোমাই গ'ল বৰদাই গতিকে এটা কিবা কুভত মানসিক অশান্তি দি দিছে তেনেকুৱা খুব কেতিয়াবা হয় কিন্তু বৰদা আমাৰ লগতে থাকিব মই যাম বৰদাৰ তালৈ